অসমৰ শিল্পী সমাজৰ বাবে এটা অতি বেয়া খবৰ। অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস আজি আৰু আমাৰ মাজত নাই। যোৱা বহুদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল অভিনেতাজনে, আৰু আজি যোৱা নিশা 3টা বজাত এই লীলা সমৰণ কৰে জনপ্ৰিয় অভিনেতা কিশোৰ দাস। শেষত সকলোৱে প্ৰাৰ্থনা কৰিব যাতে অভিনেতাজনৰ আত্মাই চিৰশান্তি লাভ কৰে।